দেখৰ এক নম্বৰ নিউজ প্লেটফৰ্ম জি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি সিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱন শৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ যত 15টা ভাষাত পাব লাইভ ভিডিঅ জি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য সত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18